এনেকুৱাতো পানী আপোনালোকে হ'ব পাৰে যোৱা দুই তিনি বছৰ দেখা নাই চাওক আজি সমগ্ৰ ভাৰতবৰ্ষত আপোনালোকে দেখি পাইছে যে বিজেপি চৰকাৰ আজি কনষ্ট্ৰাকশ্যনৰ ক্ষেত্ৰত কিমান গাফিলিতি হৈছে ক'ৰবাত এয়াৰপৰ্ট এয়াৰপৰ্টত পানী পৰিছে বিহাৰৰ তেওঁলোকৰ পুল ভাঙিছে ইয়াত আমি অসমত দেখিছোঁ গুৱাহাটী আৰু ডিব্ৰুগড়ৰ কি অৱস্থা তো তেওঁলোকৰ যে নিজৰ যে ইমান গাফিলিটি এইটো সমগ্ৰ ভাৰতবৰ্ষত আমি দেখা পাইছোঁ যে বিজেপিয়ে মাত্ৰ ডাঙৰ ডাঙৰ ঠিকাদাৰৰ কাৰণে তেওঁলোকে কাম কৰে আৰু এই ঠিকাদাৰবোৰ ভালদৰে কাম নকৰে তেওঁলোকক কমিশ্যন দিবলৈ হয় তো সেইকাৰণে কামখিনি তেওঁলোকে শুদ্ধ নকৰে আৰু য'ত য'ত আজি আমি বিজেপিয়ে ডাঙৰ ডাঙৰ নিৰ্মাণৰ কাম লৈছে হাতত প্ৰত্যেক ঠাইত কিবা নে কিবা সমস্যা আজি অয়োধ্যা মন্দিৰত আজি পানী তাত লিক হৈ আছে আজি পাৰ্লামেণ্টৰ তলত আজি তাতো পানী জমা হৈছে ইয়াতো আমি দেখিছোঁ স্মাৰ্ট চিটি আজি গুৱাহাটী স্মাৰ্ট চিটি আমি দেখা পাইছোঁ নেকি স্মাৰ্ট চিটি প্ৰমাণ আমি ডিব্ৰুগড়ত দেখা পাইছোঁ নেকি তো এইটোৱেই হ'ল বিজেপিৰ আজি তেওঁলোকে আমাৰ ওপৰত টেক্স লগাই আমাৰ ওপৰত ফাইন লগাই আমাৰ পৰা ওপৰত জি এছ টি লগায় গোটেই পইচাটো কেনেদৰে তেওঁলোকে নষ্ট কৰিছে কিছু ব্যৱসায়ীসকলক কিছু ডাঙৰ ঠিকাদাৰক তেওঁলোকে সহায় কৰি নিজৰ তেওঁলোকৰ দলৰ তেওঁলোকৰ যে নিৰ্বাচনৰ সময়ত যে পইচা লাগে সেই পইচা যোগান এটা আঁচনি হৈ গৈছে তো প্ৰথমতে এইটো কথা আমি বুজিব লাগিব আৰু বুজাবও লাগিব ৰাইজক যে আমি যে টেক্স দি আছোঁ আমি যে আমি জি এছ টি দি আছোঁ আমি যে ফাইন দি আছোঁ সেই ফাইনৰ টেক্স দিয়াৰ পিছত না আমি ভাল ৰাস্তা দেখা পাইছোঁ নক'ৰবাত আমি স্মাৰ্ট চিটি দেখা পাইছোঁ ন ক'ৰবাত আমাৰ মাথাউৰিবোৰ আমাৰ মেৰামতি হোৱা দেখা পাইছোঁ ন ক'ৰবাত আমি এয়াৰপৰ্ট দেখা পাইছোঁ প্ৰত্যেক ঠাইতে আজি আমাৰ পইচা ব্যৰ্থ হৈ থকাহে দেখা পাইছোঁ আৰু মন্ত্ৰী মুখ্যমন্ত্ৰী আৰামত তেওঁলোকে আছে দ্বিতীয় কথাটো হ'ল যে যিখিনি কথা আপুনি ক'লে এইটো সকলোৱে অসমীয়া ৰাইজে তেওঁলোকৰ ওপৰত হাঁহিছে অসমৰ ৰাইজে তেওঁলোকৰ ওপৰত হাঁহিছে আৰু এই ধৰণৰ কথা শুনিলে কেতিয়াবা মোৰো হাঁহি ওলায় যে পূৰ্বৰ চৰকাৰৰ নিৰ্মাণৰ কামৰ কি মেৰামতি কি ব বৰ্তমান চৰকাৰৰ নহয় নেকি বৰ্তমান চৰকাৰৰ মেৰামতি নহয় নেকি আমি ঘৰখন বনালোঁ গোটাৰীকাৰী হিচাপে তেওঁলোকৰ এতিয়া কাম হৈছে মেৰামতি আছ বাছ গোটেইখিনি কামটো আমি কৰিলোৱেই এতিয়া খালী মেৰামতিয়েহে কৰিব লাগে মেৰামতিটো কৰিব নোৱাৰিলে ঘৰখন আমি বনাই দিছোঁ আইতাই তেওঁলোকে ধৰি ৰাখিব পৰা নাই তো সেয়া হৈছে যেতিয়া ঘৰৰ ভিতৰত মানে যেতিয়া এজন ঘৰৰ পিতৃয়ে যথেষ্ট একদম ভাল এটা সুস্থ এটা পৰিৱেশ থৈ গুচি যায় আৰু পিছত যে ল'ৰা ছোৱালীবোৰ যে একদম মানে ঘৰখনৰ একদম পৰিৱেশটো বেয়া কৰি দিয়ে তেনেকুৱা এটা আমি অসম আমি দেখিছোঁ প্ৰায়ত তৰুণ গগৈদেৱে আমাক এটা সুস্থ অসম এটা সবল অসম এটা শান্তিপ্ৰিয় অসম আমাক দি থৈ গুচি গ'ল আৰু তেওঁলোকৰ উত্তৰাধিকাৰ হিচাপে বিজেপি চৰকাৰ অহা পিছত এতিয়া তেওঁলোকৰ অসমত এতিয়া আইন শৃংখলা আপোনালোকে আমাৰ যিমান আমাৰ কেলেংকাৰী হৈছে চিণ্ডিকেট যি ধৰণৰ ঘৃণাৰ যি ধৰণৰ ডাঙৰ ডাঙৰ ঠিকাদাৰৰ তেওঁলোকৰ লাভ হৈছে তেনেকুৱা এটা অসম আমি দেখা পাইছোঁ যাৰ ফলত যোৱা লোকসভা নিৰ্বাচনত যোৰহাট ধুবুৰী নগাঁৱত আমি দেখা পাইছোঁ ৰাইজে ইয়াৰ প্ৰতিক্ৰিয়া দিছে আৰু ভৱিষ্যতো বিধানসভাত দিব মই কৈছোঁ এইটো এই পৰামৰ্শটো মুখ্যমন্ত্ৰী দিছে নেকি গতিকে আমি জানো মুখ্যমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ লগত ভাল তাত দিল্লীত কোনোবা আমাৰ অসমৰ বানপানীৰ বিষয়ে কোনোবা গৱেষক আছে মই নাভাবোঁ মই ভাবিছোঁ এনেকুৱা এটা মানে কি কয় যুক্তিহীন তৰ্কহীন এটা পৰামৰ্শ মুখ্যমন্ত্ৰীহে দিব পাৰে তেওঁলোকৰ কথাবোৰো তৰ্কহীন তেওঁলোকৰ কথাবোৰো যুক্তিহীন এনেধৰণৰ যুক্তিহীন পৰামৰ্শ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অমিত শ্বাহক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াহে দিব পাৰে কোনোবা বেলেগে দিলেহেঁতেন তেতিয়া মই নাভাবোঁ অমিত শ্বাহ ডাঙৰীয়া ৰাজহুৱা বাবে এইখিনি কথা ক'লেহেঁতেন কিন্তু এইখিনি কথা মই ভাবিছোঁ তেওঁলোকে মুখ্যমন্ত্ৰীৰ পৰা শুনিছে আৰু মুখ্যমন্ত্ৰীৰ চকু হৈছে যে আৰু মাটি আমি মাটি এই ধৰণৰ এইবোৰ চব আঁচনিৰ যোগেদি আৰু মাটি আমি কেনেকৈ তেওঁলোকৰ কিছু ভাল ভাল ঘৰৰ মানুহক আমি দিব পাৰোঁ তেওঁলোকৰ নামত ল'ব পাৰোঁ মাটি কেলেংকাৰীৰ জৰিয়তে এটা নতুন পৰামৰ্শ নতুন পৰিকল্পনা আমি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ পৰা আমি শুনিবলৈ পাইছোঁ আকৌ মই কৈছোঁ অসমীয়া ৰাইজে আমাৰ মুখ্যমন্ত্ৰীৰ কথাৰ ওপৰতো হাঁহিছেই আৰু অসমৰ ৰাইজে তাতকৈ আৰু বেছি আমাৰ গৃহমন্ত্ৰীয়ে পঞ্চাছটা পুখুৰীৰ ওপৰত হাঁহিছে তো হাঁহি লগা কামবোৰ নকৰিব গুৰুত্ব সহকাৰে আজি ইয়াত অসমত আহি দেখা দেখাওক যে কেনেকৈ পুখুৰী খান্দিলে আমাৰ মহামাৰা অঞ্চলবোৰ বানপানীৰ পৰা মুক্ত হ'ব আপুনি ক'ব বিচাৰে নেকি যে মুখ্যমন্ত্ৰীয়ে মিছলিড কৰি কেন্দ্ৰীয় চৰকাৰক মিছলিট কৰি তেওঁ নিজৰ শাসনৰ গাড়ীখন দখল কৰি ৰাখিব বিচাৰিছে নাই এইটোতো প্ৰথম দিনৰ পৰাই মিছলিড কৰি আছে এতিয়া সকলোৱে জানে যে মুখ্যমন্ত্ৰী আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তেওঁ দুহেজাৰ ষোল্ল চনত মুখ্যমন্ত্ৰী হ'ল একৈছ চনত মুখ্যমন্ত্ৰী হিচাপে তেখেতক আগুৱাই লৈ যাব লাগিছিল কিন্তু নিশ্চয় তেখেতৰ প্ৰতি কিবা এটা মিছগাইড কৰি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক দিল্লীলৈ পঠাই দিলে ইয়াত মুখ্যমন্ত্ৰী হৈছে এইবাৰো আমি দেখা পাইছোঁ যে ৰামেশ্বৰ তেলী ডাঙৰীয়া এজন চাহ জনগোষ্ঠী এজন সৱল এজন নেতা দুবাৰকৈ সাংসদ দুবাৰকৈ কেন্দ্ৰীয় মন্ত্ৰী এইবাৰো টিকেট পালেহেঁতেন আৰু এনেধৰণৰ ফলাফলত হ'ব পাৰে তেওঁ ওলাই আকৌ ডাঙৰ এটা পদবী পালেহেঁতেন কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নিবিচাৰে যে চাহ জনগোষ্ঠীৰ নেতাসকলে পিছত গৈ কোনোবা এজন শক্তিশালী মন্ত্ৰী হওক তেওঁ নিবিচাৰে আৰু সেইকাৰণে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এনেধৰণৰ এটা পদক্ষেপ নিজৰ কেন্দ্ৰীয় বিজেপি নেতৃত্বক জৰিয়তে কৰিলে তো এই গোটেইখিনি কথা আমি গম পাই গৈছোঁ কিন্তু বৰ্তমানৰ সময়ত আমি বিচাৰোঁ যে য'ত য'ত আমাৰ শিবিৰত আজি দৰৱ নাই য'ত য'ত শিবিৰৰ আমাৰ ক্ষুদ্ৰ খোৱা পানী নাই তাত তেওঁলোকে ব্যৱস্থা কৰক আৰু বহুত ক্ষেত্ৰত আমি দেখা পাইছোঁ যে আমি মানুহবোৰে যথেষ্ট কষ্ট পাইছে এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ টীম প্ৰত্যেক আমাৰ ছাব ডিভিজনত প্ৰত্যেক ব্লকত থাকিব লাগে